ফ্ৰেণ্ডছ নিশ্চয় আপোনালোকৰ মনত আছে নহয়নে এই যে মই অসমীয়া গহনাসমূহ বনাই আপোনালোকক দেখুৱাইছিলোঁ আজি আচলতে মই বনোৱা গহনা নেদেখাওঁ থাম্বনেলত দেখি হয়তো গম পাইছে মই আজি অসমীয়া গহনা আনে বনোৱা অসমীয়া গহনা লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ দেওবৰীয়া বিশেষ লৈ আহিছোঁ আৰু নিশ্চয় আপোনালোকৰ এই গহনাবোৰ সহজতে ক্লে দি পেলাই কেনেকৈ বনাইছিলোঁ বিভিন্ন ধৰণৰ গহনা আপোনালোকৰ আগতে দেখুৱাই ৰাখিছোঁ হেল্ল' ফ্ৰেণ্ডছ জ্যোতিকা মিক্সৰটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক আজি দেওবাৰ নহয়নে দেওবৰীয়া বিশেষ আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি মই আপোনালোকৰ ওচৰলৈ আপোনালোকে ভাল পোৱা কিছুমান বস্তু লৈ আহিছোঁ থাম্বনেল দেখি হয়তো গম পাইছে আৰু আমাৰ মাইকী মানুহসকলৰ বহুতেই প্ৰিয় গহনা আজি মই আপোনালোকক দেখুৱাম অসমীয়া গহনা আৰু আচলতে ফ্ৰেণ্ডছ খুৰা এজন আহিছিল আমাৰ চিনাকি আৰু আগৰ পৰা আহি থাকে যিহেতু ময়ো গহনা বনাওঁ আগতে মোৰ ভিডিঅ'সমূহ আপোনালোকে দেখিছে যদি নাই চোৱা মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম চাবচোন আৰু আজি দেখুৱাওঁ গহনা মই যিহেতু এটা ছেট লৈছিলোঁ নম্বৰটো দি থ'ম আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব আহক তেন্তে ফ্ৰেণ্ডছ মই এটা ছেট লৈছোঁ কাণফুলিযোৰে পিন্ধি আছোঁ আৰু এই চাওক চিম্পল ছেট এটা লৈছোঁ এইটো ছেট লৈছোঁ একদম চিম্পলকৈ লৈছোঁ এয়া আৰু কিছুমান ধুনীয়া ধুনীয়া ছেট দেখুৱাম আপোনালোকক লাগিলে কণ্টেক্ট কৰি ল'ব পাৰিব মোৰ লগত কণ্টেক্ট কৰিলে হ'ব বা যিটো নম্বৰ দি ৰাখিছোঁ খুৰা ডেছক্ৰিপশ্যনত কণ্টেক্ট কৰি ল'ব পাৰিব এতিয়া এইটো আপোনালোকে দেখিলে এইযোৰ কাণফুলি তাৰপিছত এইখিনিতে ফ্ৰেণ্ডছ গহনাখিনি দেখুৱাৰ আগত মাজতে আমাৰ ঘৰলৈ যোৱা দেওবাৰে দেখুৱাই যিটো কবিতা বৰা ব্লগছ আমাৰ ঘৰলৈ আহিছিলে কবিতা ফ্ৰেণ্ড হয় ইউটিউবতে চিনাকি আৰু তেওঁ মোৰ কাৰণে অসমীয়া গহনাৰ এযোৰ খাৰু লৈ আহিছিল এয়া মই এপাত পিন্ধি আছোঁ এয়া এই কিমান ধুনীয়া লাগিছে চাওকচোন অসমীয়া গহনা দেখুৱাইছোঁ কাৰণে এইটো শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ এযোৰ খাৰু লৈ আহিছে খুবেই ধুনীয়া অশেষ ধন্যবাদ জনাইছোঁ কবিতা ইমান ধুনীয়া মৰমৰ বস্তু উপহাৰ দিয়াৰ বাবে অকল আনিছিল লগতে লৈ আহিছিল এখন শাৰী খুবেই ধুনীয়া শাৰীখন কোমল আৰু কেতিয়াবা পিন্ধিলে নিশ্চয় আপোনালোকে দেখিব কবিতালৈ অশেষ ধন্যবাদ জনাইছোঁ ভিডিঅ'টোৰ যোগেদি আৰু খুৰাজনৰ মনৰ কথাও জানিম তেওঁনো ক'ৰ পৰা এনেকৈ ৰন্থলীৰ পৰা সোণৰ মানে সোণাৰী মানে বস্তুখিনি আনে নে তেওঁ নিজেই কৰে সকলোবোৰ জানিম আৰু লগতে চাওক ধুনীয়া ধুনীয়া গহনাসমূহ তেন্তে ফ্ৰেণ্ডছ দেওবৰীয়া বিশেষৰ মাজলৈ যাওঁ এটি বিশেষ ভিডিঅ' লৈ আৰু সদায়তো আৰ্ট এণ্ড ক্ৰাফ্ট দিয়ে থাকোঁ নহয়নে আৰু কাপোৰৰ ধুনীয়া ধুনীয়া ভিডিঅ' দি ৰাখিছোঁ কেনেকৈ কাপোৰবোৰ বনাওঁ তাৰো ভিডিঅ' দি ৰাখিছোঁ আজি আহক গহনা চাবলৈ যাওঁ ফ্ৰেণ্ডছ চাওকচোন আমাৰ এই আগফালৰ টেবুলত কিমান ধুনীয়া ধুনীয়া গহনা সজাই দিয়া হ'ল আৰু খাৰু চাৰু বহুত আছিলে মই অৱশ্যে দেখুওৱা নাই এয়া অলপমান গহনা এনেকৈ সজাই পেলাই মানে দেখুৱাইছিলে খুৰাজনে আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ নিশ্চয় আপোনালোকক যদি লাগে তেনেহ'লে আপোনালোকৰ কণ্টেক্ট নম্বৰটো ডেছক্ৰিপশ্যনত দি থ'ম আপোনালোকে ল'ব পাৰিব চাওকচোন কিমান মৰম লাগিছে অৱশ্যে এইবোৰ সম্পূৰ্ণ কেঁচা সোণৰ নহয় অলপমান দাম কম হয় আপোনালোকে প্ৰয়োজন সাপেক্ষে কেতিয়াবা ল'ব পাৰিব আৰু এয়া চাওকচোন কিমান মৰম লাগিছে নহয়নে ধৰিবই নোৱাৰি একদম কেঁচা সোণৰ নিচিনাই লাগিছে ময়ো এটা লৈছিলোঁ এনেকুৱা অসমীয়া গহনা ভাবিলোঁ খুৰা আহিছে যেতিয়া মই মানে চিনাকিও কৰি দিওঁ লগতে আপোনালোকক গহনাখিনি দেখুৱাওঁ আৰু সকলোৱে গহনা প্ৰিয় মাইকী মানুহেতো অত্যন্ত ভাল পায় গহনা এয়া চাওকচোন কিমান মৰম লাগিছে নহয়নে এইযোৰ এইটো ছেট মানে বনাই দিব পাৰিব আৰু চেইন টেইন লগতে আছিলে আৰু এনেকৈ প্ৰতিটো গহনাই মানে উলিওৱা হৈছিল আৰু বহুত আছিল নেকলেছ চেকলেছ মই ইমান মানে উলিয়াবলৈ বেয়া লাগিছে মই এটা লৈছিলোঁ কিন্তু লৈছোঁ আপোনালোকে দেখিলে মই ডিঙিত পিন্ধি দেখুৱাইছোঁ আৰু এইটো এটা ছেট চাওকচোন কিমান মৰম লগা আৰু লুকাপৰৰ ছেটো আছে বিভিন্ন ধৰণৰ ছেট আছে যেনেকুৱা অৰ্ডাৰ দিয়ে তেনেকৈ আপোনালোকে ল'ব পাৰিব আৰু এইটো চাওক এনেকৈ বিভিন্ন ধৰণৰ মানে ধুনীয়া ধুনীয়া ছেট আছে এইটো মই লৈছিলোঁ খুৰাজনৰ লগত চিনাকি হওকচোন তেখেতে ক'ব সোণৰ গহনাখিনিৰ কথা অকণমান কৈ দিলে হয় এইটো অসমীয়া গহনা মিক্স আছে ৰূপ আৰু তাম ব্ৰঞ্জৰ ওপৰত মোৰ ঘৰৰ পুতনি সোণাৰী গাঁও ব্যৱসায় ৩৬ বছৰ হৈ গ'ল এই ব্যৱসায় কৰি মোৰ পৰিয়াল পোহপালন দি আছোঁ কিবা যদি প্ৰয়োজন হয় মই তেতিয়াহ'লে আপোনালোকৰ পচন্দ মতে মই দিবলৈ সক্ষম হ'ম
ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি কাৰোবাক কোনোবাই অৰ্ডাৰ কৰিব বিচাৰে নিশ্চয় কৰিব পাৰিব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ।